এই আইমানুয়ে কি কৈছে? বেলুন লগাইছো। বেলুন ন কোনে ফুলালে? পাবি আনিবা আনিবা, তুমি নাই ফুলোৱা। মই এইটো বাৰ্থডে বয়, চকলেট খাই আছে। এইফালে মই বনাই আছো পায়স। মাকে দেউতাকে লাগি আছে, আমি আমি বহিছোহে। এইবোৰ বেলুন হেল্ল' এভৰিওৱান, কি খবৰ? ভালনে? আজি এই অকণমানিটোৰ বাৰ্থডে, আগৰ ভিডিঅ'ত দেখিছে আপোনালোকে। আৰু ইয়াৰ সেই দুবছৰীয়া বাৰ্থডে আজি ঘৰতে, ঘৰৰ পৰিয়ালৰ মাজতে নিয়মটো কৰিছে। ইমান ডাঙৰকৈ নাই কৰা আৰু, ঘৰৰ পৰিয়ালৰ মাজতে ভাতকেইসাঁজ একেলগে খাম বুলি আৰু, হয়নে? নিয়মটো কৰিছে। এয়া বায়েক, এই বায়েক বায়েক বাৰ্থডে বয় বায়েক। হাই কৈ দিয়া, হাই। ভাতখন ঠাণ্ডা লাগিছে, ঠাণ্ডা লাগিছে। আজি বাৰ্থডে, গতিকে আপোনালোকে চাই থাকক বাৰ্থডে ভিডিঅ'। তুমি হাই কৈ দিয়া, হাই কৈছে ৰ'বা, শুন, আহা হাই কৈ দিবা, আহা আহা। কেমেৰা ঘূৰাই দিব, পায়স কেনেকুৱা হ'ল? বৰ ধুনীয়া হৈছে পায়স, ভাল হৈছে, ধুনীয়া হৈছে, কেনেকুৱা ক'লে? মজা হৈছে, মজা। কেনেকুৱা পায়স? এইফালে মাংস ভিনদৈ বনাইছে, নিজে বনাইছে পুতেকৰ বাৰ্থডেত। ভিনদ বনোৱাত মানে মানে ভাল, ধুনীয়া বনায় ভিনদ। তুমি কি কৈছা? চাইছো, কি কৈছা? হোমৱৰ্ক কৰিছা নি? লিখা, হোমৱৰ্ক কৰিছা ন? আজিৰ পৰা উইণ্টাৰ ভেকেশ্যন, মেমে উইণ্টাৰ ভেকেশ্যন দিলে ন, স্কুল যাব নালাগে। আজি হ'ল নেক্সট ডে ৰাতিপুৱা, মৰ্ণিং, আৰু ভাবিলোঁ ভিডিঅ'টো শেষ কৰোঁ। বাৰ্থডে ভিডিঅ' সিমানকণে কৰা হ'ল আৰু, বেছি কৰা নহ'লে। তাৰপিছত গুচি আহিলোঁ, ভাত পানী খাই আমি ভালে যাব। ভাবিছোঁ ভিডিঅ'টো আজি ইমানতে, ভিডিঅ'টো ইমানতে শেষ কৰি লওঁ। যদি ভাল লাগিলে ভিডিঅ'টো চাই লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু ছাবস্ক্ৰাইব কৰি দিব যদি ছাবস্ক্ৰাইব কৰা নাই। তেনেহ'লে আজিলৈ আহোঁ, পুনৰ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বাই বাই।